তো গুড মৰ্ণিং গাইজ, সুপ্ৰভাত সকলোকে। এতিয়া আছোঁ মই ঘৰত, ধুনীয়াকৈ একদম ওলাইছোঁ, জেকেট একদম মজা আছে, পিন্ধি লৈছোঁ, পিন্ধিব আছে, ইয়াতে পেকিং আছে, গ্ল'ভছ ইয়াতে পৰি আছে। আৰু যাম এতিয়া শিৱসাগৰ, গৈ পাই লওঁগৈ, তাৰপিছতে ধুনীয়াকৈ ইয়াৰ পৰা এতিয়া ওলাম। বাজিলে এতিয়া কেইটা বাজিলে এতিয়া 12:01। তো মই এতিয়া ইয়াৰ পৰা যাম, ধুনীয়াকৈ যোৰহাটত গৈ ব্ৰেকফাষ্ট কৰিম, একো খাই বৈ লোৱা নাই। আজি অলপ এই ঘটনা এটা হ'ল, এইটো পিছত ক'ম। ঘটনা এটা হ'ল, তো এতিয়া দেৰি হ'ল, আহি পিনে ইয়াত পাইছোঁহি। আহি ইয়াৰ পৰা এতিয়া ওলাই যাওঁ যোৰহাটত একদম লগ পাইছোঁ মটো ব্লগত। যোৰহাট টাউনৰ পৰা এতিয়া গৈ আছোঁ শিৱসাগৰ ৰোডত, মানে ডিব্ৰুগড় তিনিচুকীয়া ৰোডত গৈ আছোঁ। বৈধ্য যাম। অলপতো আজি ফ্ৰীয়ে পাইছোঁ, বন্ধ কাৰণে। আনকালে ৰাস্তাত পুৰা গাড়ী হৈ থাকে, একদম পুৰা ট্ৰেফিক। অ' মাই গড, আহি পেলাই এই উইণ্ডশ্বিল্ডখনত একদম ধাপকৈ মাৰি দিছে। তাৰপিছত একদম বেছি দুখ নাপালে চাগে, অলপ সেইখন লাগিছে। এইফালে শ্বৰ্টটো গুচি গৈছে, ভগাই গ'লোগৈ একদম। इसका रूम है, देखो ये हमारा दोस्त का रूम है, मतलब ये दोस्त का घर है, इसका रूम नहीं है। अभी हो गया, ये बहुत अच्छा डेकोरेट करके रखा है। मजा आ रही है रूम तो, चलिए आ रही ओपी मोर रूप तो सब आते रब पूरा धुली। ये देखो पूरा धुली होके रखा है, देखो पूरा धुली होके रखा है। अभी এতিয়া মজা আছে, কাপোৰ চেঞ্জ কৰি অলপ আৰাম কৰোঁ, ভিডিঅ' এডিট কৰি পূৰা ব্লগ আপোনালোকে চাবলৈ পাব। তেতিয়া লাগিছোঁ, চিজন ডাটা বাই বাই।